গোলাঘাটত ট্রিপল মার্ডার কাণ্ডৰ তদন্তৰ বাবে গঠন কৰা হৈছে ৮জনীয়া স্পেশাল ইনভেষ্টিগেশ্যন টিম। গোলাঘাট অপরাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক মৃন্ময় দাসৰ নেতৃত্বত এই ৮জনীয়া এছআইটিয়ে কৰিব ট্রিপল মার্ডার কাণ্ডৰ তদন্ত। উল্লেখযোগ্য যে মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মাই বুধবাৰে গোলাঘাটত উপস্থিত হৈ পৰিয়ালটোক ন্যায় প্ৰদান কৰি শীঘ্ৰে অপৰাধীক কঠোৰ শাস্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল।